नमस्कार आज आम जिके प्रेक्टिस करिम जिके प्रेक्टिस सेशन ए सीरीज तोर एटू होइसे तीन नम्बर भिडिओ जदि आपोनालोके आगर भिडिओ किटा सुआ नाय तेतिया होले डेस्क्रिप्शन बक्सत एटा लिंक दिया आसे प्लेलिस्ट लिंक दिया आसे ताते गय आपोनालोके गुटेखिनि भिडिओ चाब पारिबो एटू होइसे तीन नम्बर भिडिओ आरो ए सीरीज तोत आमी कि करू आमी मिक्स करि केने आमी प्रेक्टिस करू इयाते कि थाकिबो जियोग्राफी थाकिबो हिस्ट्री थाकिबो साइंस थाकिबो पलिटी थाकिबो होइने गुटेइ बिलाक मिलि केने आमी ए सेशन तोत बा ए सीरीज तोत आमी प्रेक्टिस करू जिखिनि इंडियन जियोग्राफी भिडिओ आसे हेतु एटा प्लेलिस्ट बनुवा आइसे डेस्क्रिप्शन चेक करिले आपोनालोके गुटेखिनि पाइ जाबो साइंसर खिनि पाइ जाबो मेथ्सर खिनि पाइ जाबो जियोग्राफी खिनि पाइ जाबो आपोनालोके डेस्क्रिप्शन बक्स चेक करिबो नहले आपोनालोके कमेन्ट बक्सत चेक करिबो मय पिन आप करि दिम ताते पिन करि दिम तो फर्स्ट क्वेश्चन तो हातत लैछो हुइच अफ द फलोइंग इज नट इनक्लूडेड इन द फंडामेन्टल ड्यूटीज आंडार द इंडियन कन्स्टिट्यूशन भारतीय संविधान अधीनत मौलिक कर्तव्य तलर कौन तो अंतर्भुक्त नहय तो इयाते आमी केटामान पॉइंट आमी प्रथमते जानि लब लागिब जेतु मौलिक कर्तव्य आसे एई मौलिक कर्तव्य तो आमार जेतु संविधान आसे हे संविधान केतियानो संयुक्त करा होइसिले होइने तो हेतु आगते 1947 बा 1950 जेतु होइसिले होइने ताते तो संयुक्त करा होना आसिले 1950 जेतिया आहिले संविधान दो तेतिया तो संयुक्त करा होना आसिले केतिया संयुक्त करा होल 1976 सनत 42 तम जेतिया संशोधनी हल 1976 सनत जेतु 42 तम संशोधनी हल हे 42 तम संशोधनी आर्टिकल 51A आर्टिकल 51A ए फंडामेंटल ड्यूटी गेटा की करा होइसे संयुक्त करा होइसे बा अंतर्भुक्त करा होइसे एतिया आपनलके एतु कमेंट बक्सत जनाबो लागे जे आर्टिकल 51A বা আমাৰ সংবিধানত কেইটা মৌলিক কৰ্তব্য আছে এইটো আপোনালোকে কমেন্ট বক্সত জনাব কেইটা মৌলিক কৰ্তব্য আছে কেইটা ফান্ডামেন্টাল ডিউটিজ আছে সেইটো আপোনালোকে কমেন্ট বক্সত জনাব অপশন এত কি দিছে দেহক সুৰক্ষা দিবলৈ আৰু জাতিৰ সেৱা কৰিবলৈ এটা জাতি বুলি কোৱাৰ লগে লগে আমাৰ নেচনটো বুজাইছে টু প্ৰটেক্ট দ্য কান্ট্ৰি এণ্ড ছাৰ্ভ দ্য নেচন এইটো কৰেক্ট হয় আমাৰ ফান্ডামেন্টাল ডিউটিজ অন্তৰ্ভুক্ত হয় To understand the importance of the traditional of our social culture and protect it. तो social culture बिला आमी बुझिबो लागिबो आरो सुरक्षा करिबो लागिबो एटु कि होय आमा फंडामेंटल ड्यूटीर एटा अंश होय बा एटा फंडामेंटल ड्यूटी होय To assist in the formation of ग्राम पंचायत गठनत सहाय करा एटु किन्तु फंडामेंटल ड्यूटीसर अंतर्भुक्त नहय एटु नहय Protecting public property and abstaining from violence. এইটো কি হয় আমাৰ ফাণ্ডামেণ্টেল ডিউটিছৰ এটা পাৰ্ট হয় বা অন্তৰ্ভুক্ত হয় এটা ফাণ্ডামেণ্টেল ডিউটিছ হয় ৰাজহুৱা সম্পত্তি আমি সুৰক্ষিত কৰিব লাগিব হিংসাৰ পৰা বিৰত থাকিব লাগিব এইবিলাক কি হয় আমাৰ ফাণ্ডামেণ্টেল ডিউটিছ হয় নহয়তো সুধিছে চ' অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ অপশ্যন চিটো হৈছে শুদ্ধ উত্তৰ বক্সাইট ইজ এন অৰ অফ বক্সাইট কিহৰ আকৰিক আপোনালোকে নিশ্চয় জানে যিমানকেইটা অপশ্যন দিছে ইয়াৰ ভিতৰত শুদ্ধ উত্তৰ বি হ'ব এলুমিনিয়াম এলুমিনিয়ামৰ আকৰিক হৈছে বক্সাইট গতিকে মনত ৰাখিব বক্সাইট ইজ এন অৰ অফ এলুমিনিয়াম নেক্সট ইফ এ হিউমেন ডিজিজ স্প্ৰেডছ অভাৰ এ লাৰ্জ এৰিয়া অফ দ্য ৱৰ্ল্ড দেন ইট ইজ কল্ড যদি কোনো মানৱ ৰোগ পৃথিৱীৰ এক বৃহৎ অঞ্চলত বিয়পি পৰে তেন্তে তাক কোৱা হয় আমি লকডাউনতে শিকিলোঁ হয়নে কি বুলি কওঁ যেতিয়া কোনো এটা রোগ কি হয় এটা বৃহৎ অঞ্চলত বিয়পৰি তেতিয়া আমি তাক কি বুলি কওঁ তেতিয়া আমি তাক পেণ্ডেমিক বুলি কওঁ অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ পেণ্ডেমিক বুলি কোৱা হয় নেক্সট তলৰ কোনটো উদ্ভিদ হৰ্মনটো বাছি উলিয়াব দিছে তো ছায়েন্স ক্লাছত অলৰেডি মই কৈ দিছোঁ আপোনালোকক যে উদ্ভিদ হৰ্মন কি কি আছে হয়নে তো ইনচুলিন এইটো কি হয় প্ৰাণী হৰ্মন হয় বা মানৱ হৰ্মন হয় মানুহৰ দেহত থকা হৰ্মন এইটো থাইৰক্সিন মানুহৰ দেহত থকা হৰ্মন ইষ্ট্ৰজেন মানুহৰ দেহত থকা হৰ্মন তো সাইটোকাইনিন কি হয় সাইটোকাইনিন উইল বি দ্য কারেক্ট এনসার সাইটোকাইনিন হয়েছে প্ল্যান্ট হরমোন ই হয়েছে উদ্ভিদ হরমোন নেক্সট হুইচ অফ দ্য ফলোয়িং ইজ ইনকারেক্টলি ম্যাচড তলর কোনটো ভুলকৈ মিল হয়ে আছে বা অমিল হয়ে আছে সেইটো আমি বাছি উলিয়াব লাগে তো এনেকুৱা ধরনের স্টেটমেন্ট থকা বা মিলোৱা যেতিয়া আমি কুয়েশন পঢ়ু আমি প্র্যাকটিস করো তেতিয়া আমার কি হয় আমার চারিটা পয়েন্ট আমি ধুনিয়াকে কভার করব পাৰোঁ যেনেকৈ ইয়াতে চাওক ক্লৰোফৰ্ম যিটো কম্পাউণ্ড আছে যিটো যৌগ আছে তাৰে কেমিকেল ফৰ্মুলা কি হয় সেইটো আমি জানিব পাৰিম লাফিং গেছৰ কেমিকেল ফৰ্মুলা আমি জানিব পাৰিম বা নেমটো কেমিকেল নেমটো আমি জানিব পাৰিম চেণ্ড বা বালিৰ যিটো ৰাসায়নিক নাম হয় সেইটো আমি জানিব পাৰিম গধুৰ পানীৰ
আমি ৰাসায়নিক নাম জানিব পাৰিম হয়নে? চাৰিটা একেলগে আমি ইয়াতে জানিব পাৰিম। তো ক্লৰফৰ্মৰ যিটো ৰাসায়নিক নাম হয় ডেট ইজ ট্ৰাইক্লৰমিথেন, এইটো কাৰেক্ট হৈ আছে। আমাক লাগে মিল, ভুলকৈ মিল হৈ থকা বা অমিল হৈ থকাটো। যিটো লাফিং গেছ আছে ডেট ইজ নাইট্ৰাছ অক্সাইড, এইটো আমাক কি হয় ষ্টেটমেণ্টটো কাৰেক্ট হয় বা শুদ্ধভাৱে মিল হৈ আছে। বালি, বালিৰ ক্ষেত্ৰত কি হয় ছডিয়াম ছালফেট নহয়, এইটো শুদ্ধকৈ মিলা নাই। ছডিয়াম ছালফেট মানে বালি নহয়, বালি মানে কি হয়, বালি মানে হৈছে আপোনাৰ ছিলিকন ডাইঅক্সাইড হৈছে বালি। গধুৰ পানী হৈছে ডিউটেৰিয়াম অক্সাইড, এইটো কি হয় আমাৰ শুদ্ধভাৱে মিলি আছে। তো ভুলকৈ মিলি থকা কোনটো হ'ল? অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ। বালিৰ যিটো ৰাসায়নিক নাম হয় ছডিয়াম ছালফেট নহয়, কি হয় ছিলিকন ডাইঅক্সাইড হয়। নেক্সট, হুইচ ওৱান অফ দ্য ফলোয়িং ইজ নট কাৰেক্টলি মেটচড, তলৰ কোনটো সঠিকভাৱে মিলি থকা নাই, কোনটো সঠিকভাৱে মিলি থকা নাই সেইটো সুধিছে। তো এনেকুৱা ধৰণৰ যেতিয়া আমি প্ৰেক্টিছ কৰোঁ তেতিয়া কি বুলি কৈছোঁ মই, আমাৰ বহু আমাৰ পইণ্টকেইটা কাভাৰ হৈ যায় থাকে। FAO ফুড এণ্ড এগ্ৰিকালচাৰেল অৰ্গেনাইজেশ্যন, ইয়াৰে হেডকোৱাৰ্টাৰ জেনিভাত আছে নেকি? ইয়াৰে হেডকোৱাৰ্টাৰ জেনিভাত নাই। তো এইটো আমাৰ মিলি থকা নাই, জেনিভাত নাই। ক'ত আছে ইয়াৰে হেডকোৱাৰ্টাৰ? ইয়াৰে হেডকোৱাৰ্টাৰ আছে ৰোম ইটালীত আছে। ইউনেস্কো, ইয়াৰে হেডকোৱাৰ্টাৰ পেৰিছত আছে, ই শুদ্ধকৈ মিলি আছে। ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড, ইয়াৰো ক'ত আছে হেডকোৱাৰ্টাৰ? ৱাশ্বিংটন ডিচিত আছে। ইণ্টাৰনেশ্যনেল ফাইনেন্স কৰ্পৰেশ্যন, ইয়াৰো হেডকোৱাৰ্টাৰ ৱাশ্বিংটনত আছে। গতিকে এইকেইটা ধুনীয়াকৈ মিলি আছে। কিন্তু যিটো ফুড এণ্ড এগ্ৰিকালচাৰেল অৰ্গেনাইজেশ্যন হয়, ইয়াৰে হেডকোৱাৰ্টাৰ ক'ত আছে? ৰোমত আছে, ঠিক আছে। নেক্সট, হুইচ অফ দ্য ফলোয়িং ইজ নট ক্লাছিকেল ডেন্স, তলৰ কোনটো শাস্ত্ৰীয় নৃত্য নহয়, নহয়তো সুধিছে। কথক, মণিপুৰী, ওড়িশী, ভাংৰা, যিমানকেইটা অপশ্যন দিছে ইয়াৰে ভিতৰত শুদ্ধটো কোনটো হ'ব আপোনালোকে নিশ্চয় গমেই পালে, ভাংৰা। ভাংৰাটো কি নহয়? শাস্ত্ৰীয় নৃত্য নহয়। কথক, মণিপুৰী, ওড়িশী এইবিলাক হৈছে শাস্ত্ৰীয় নৃত্য। নেক্সট, নিম্নলিখিত কোনটো শুদ্ধ নহয়? হুইচ ওৱান অফ দ্য ফলোয়িং ইজ নট কাৰেক্ট, কোনটো শুদ্ধ নহয় সেইটো আমি বাছি উলিয়াব লাগে। তো যিটো শুদ্ধ নহয় সেইটো বাছিবৰ কাৰণে আমি অপশ্যনকেইটা ভালদৰে চাবই লাগিব। অসম হৈছে ভাৰতৰ সৰ্ববৃহৎ চাহ উৎপাদক, এইটো কাৰেক্ট হয়। কাৰণ ভাৰতত যিমানখিনি চাহ উৎপাদন হয় তাৰে নিয়াৰ এবাউট 52% কি হয় অসমৰ পৰাই যায়। ভাৰতত যিমানবিলাক চাহ উৎপাদন হয় তাৰে ভিতৰত নিয়াৰ এবাউট 52% অসমৰ পৰা যায়। পাঞ্জাব হৈছে ভাৰতৰ ঘেঁহুৰ সৰ্ববৃহৎ উৎপাদক, ঘেঁহু পাঞ্জাবত চবতকৈ বেছি উৎপাদন হয় নেকি? নহয়, পাঞ্জাবত নহয়, পাঞ্জাবত আগতে হৈছিলে কিন্তু এতিয়া নহয়। এতিয়া কিহত হয়? এতিয়া হয় উত্তৰ প্ৰদেশ ইজ দ্য লাৰ্জেষ্ট প্ৰডিউচাৰ অফ হুইট ইন ইণ্ডিয়া। কেৰেলা হৈছে ভাৰতৰ সৰ্ববৃহৎ ৰবৰ উৎপাদক, গতিকে মনত ৰাখিব, কেতিয়াবা ডাইৰেক্টলি দি দিব পাৰে যে ভাৰতৰ ক'ত আটাইতকৈ বেছি ৰবৰ উৎপাদন হয়, সেই তেনেকৈ দি দিব পাৰে, বা ভাৰতৰ কোনখন ৰাজ্যত আটাইতকৈ বেছি কুঁহিয়াৰ উৎপাদন হয়নে, এনেকুৱা সুধি দিব পাৰে। গতিকে আমাৰ এতিয়া চাওক, ইয়াতে চাৰিটা পইণ্ট ধুনীয়াকৈ কাভাৰ হৈ গৈছে। উত্তৰ প্ৰদেশত আটাইতকৈ বেছি কি হয়? ঘেঁহু উৎপাদন হয়। আৰু ৰবৰ ক'ত উৎপাদন হয়? আটাইতকৈ বেছি কেৰেলাত উৎপাদন হয়, আৰু কুঁহিয়াৰ উত্তৰ প্ৰদেশত উৎপাদন হয়। গতিকে আমাৰ শুদ্ধটো হ'ব অপশ্যন বি, পাঞ্জাবত আগতে সবচে বেছি ঘেঁহু উৎপাদন হৈছিলে কিন্তু এতিয়া নহয়, এতিয়া উত্তৰ প্ৰদেশত হয়। নেক্সট, হু ইজ কনচিডাৰ্ড এজ ফাদাৰ অফ নিউক্লিয়াৰ ফিজিক্স, নিউক্লিয়াৰ পদাৰ্থ বিজ্ঞানৰ জনক হিচাপে কাক গণ্য কৰা হয়? যিমানকেইটা অপশ্যন দিছে ইয়াৰে ভিতৰত কোনটো শুদ্ধ উত্তৰ হ'ব? ইয়াৰে ভিতৰত শুদ্ধ উত্তৰ হৈছে আৰ্নেষ্ট ৰাডাৰফৰ্ড ইজ কনচিডাৰ্ড এজ নিউক্লিয়াৰ ফিজিক্স। আৰু যদি ইণ্ডিয়ান সোধে তেতিয়া কিন্তু বেলেগ হ'ব এনচাৰটো, যদি ইণ্ডিয়ান সোধে, ভাৰতৰ যদি সোধে তেতিয়া কি হ'ব? হোমি জাহাংগীৰ ভাবা হৈছে ভাৰতৰ পদাৰ্থ বিজ্ঞানৰ নিউক্লিয়াৰ ফিজিক্সৰ কি হয়? জনক হয়। নেক্সট, হুইচ অফ দ্য ফলোয়িং ইজ নট কাৰেক্ট, তলৰ কোনটো শুদ্ধ নহয়,
বা নিম্নলিখিত কোনটো শুদ্ধ নয়? চৰক আছিল গৌতম বুদ্ধৰ ব্যক্তিগত চিকিৎসক। চৰক গৌতম বুদ্ধৰ ব্যক্তিগত চিকিৎসক আছিল নেকি? নাছিল। কোন আছিল তেতিয়াহ'লে? চৰক নাছিলে, কোন আছিল? জীৱকা, জীৱক, জীৱক আছিলে গৌতম বুদ্ধৰ চিকিৎসক। দ্য বাৰ্থ প্লেচ অফ গৌতম বুদ্ধ ইজ ইন নেপাল। গৌতম বুদ্ধৰ জন্মস্থান কি হয়? নেপাল হয়। এইটো শুদ্ধ হয়, হয়নে? উপগুপ্তই অশোকক বৌদ্ধ ধৰ্ম আঁকোৱালি ল'বলৈ প্ৰভাৱিত কৰিছিল, এইটোও শুদ্ধ হয়। আৰু বৌদ্ধ শাস্ত্ৰ কি ভাষাত লিখা হৈছিলে? পালি ভাষাত লিখা হৈছিলে, এইটোও ঠিকে থাকে আছে আমাৰ। গতিকে এইকেইটা পইণ্টো একো একোটা কি হয়, কুৱেশ্যন এনচাৰ হয়, মনত ৰাখিবলৈ চেষ্টা কৰিব। গৌতম বুদ্ধৰ জন্মস্থান ক'ত হয়? লুম্বিনী, যিটো নেকি নেপালত আছে, হয়নে? আৰু উপগুপ্তই অশোকক বৌদ্ধ ধৰ্ম আঁকোৱালি ল'বলৈ কি কৰিছিলে, প্ৰভাৱিত কৰিছিল। এইকেইটা একো একোটা পইণ্ট হয়, মনত ৰাখিবলৈ চেষ্টা কৰিব। হু ওৱান্স মাৰ্কড নেহৰু ইজ এ পেট্ৰিয়ট হোৱাইল জিন্না ইজ এ পলিটিচিয়ান। এই মন্তব্যটো কোনে দিছিলে? নেহৰু এজন দেশপ্ৰেমিক, আনহাতে জিন্না এজন ৰাজনীতিবিদ বুলি কোনে মন্তব্য কৰিছিল? যিমানকেইটা অপশ্যন দিছে ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, মহম্মদ ইকবাল। মহম্মদ ইকবালে এই যিটো মন্তব্য হয় এই মন্তব্যটো এসময়ত দিছিলে। নেক্সট, হুইচ ওৱান অফ দ্য ফলোয়িং ইজ নট কাৰেক্টলি মেটছড। তলৰ কোনটো সঠিকভাৱে মিলা নাই? কান্লা পৰ্ট, কান্লা পৰ্টটো ক'ত আছে? কান্লা পৰ্টটো ক'ত আছে? কান্লা পৰ্ট গুজৰাটত আছে, এইটো ঠিকে থাকে, মিলি আছে। মৰমুগাঁও, এই মৰমুগাঁওটো ক'ত আছে? মৰমুগাঁওটো আছে গোৱাত, ঠিকে থাকে, মিলি আছে। টুটিকৰিণ পৰ্ট, এইটো তামিলনাডুত আছে, এইটোও ঠিকে থাকে, মিলি আছে। কিন্তু যিটো পেৰাদ্বীপ পৰ্ট হয়, পেৰাদ্বীপ পৰ্টটো পুডুচেৰীত নাই, পুডুচেৰীত নাই, ই ক'ত আছে? ই উৰিষ্যাত আছে, উৰিষ্যা। গতিকে আমাৰ এনচাৰটো হ'ব অপশ্যন ডি। গতিকে চাব, এই কান্লা পৰ্টৰ লগত জড়িত অলৰেডি আহিছে এক্সামত, গতিকে মনত ৰাখিব কান্লা পৰ্ট ক'ত আছে, অলৰেডি এক্সামত আহিছে, এইটো গুজৰাটত আছে। গতিকে এইকেইটা একো একোটা আপুনি ডাইৰেক্টলি মনত ৰাখিব পাৰে, যে টুটিকৰিণ পৰ্ট ক'ত আছে, তামিলনাডুত আছে, পাৰাদ্বীপ পৰ্ট ক'ত আছে, উৰিষ্যাত আছে, পুডুচেৰীত নহয়। নেক্সট, এছিয়ান গেমছ ভাৰতত কিমানবাৰ অনুষ্ঠিত হ'ল? হাউ মেনি টাইমছ হেভ দ্য এছিয়ান গেমছ বিন হেল্ড ইন ইণ্ডিয়া? এতিয়ালৈকে কিমানবাৰ অনুষ্ঠিত হৈছে? দুবাৰ অনুষ্ঠিত হৈছে, অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, অপশ্যন চিটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ। ফাৰ্ষ্ট টাইম হৈছিলে 1951, ফাৰ্ষ্ট টাইম হৈছিলে 1951, আৰু ছেকেণ্ড টাইম হৈছে 1982 চনত। এতিয়া আপোনালোকে কমেণ্ট বক্সত জনাব যে 2022 চনত, মানে এতিয়া এই বছৰত এছিয়ান গেমছ কোনখন দেশত অনুষ্ঠিত হ'ব, কোনখন দেশত অনুষ্ঠিত হ'ব, সেইটো আপোনালোকে কমেণ্ট বক্সত জনাব। নেক্সট, তলৰ কোনটো ফুটবলৰ সৈতে জড়িত? হুইচ অফ দ্য ফলোয়িং ইজ এছ'চিয়েটেড উইথ ফুটবল? অপশ্যন এইটো আছে দুলীপ ট্ৰফি। দুলীপ ট্ৰফিটো কিহৰ সৈতে জড়িত হয়? ক্ৰিকেটৰ সৈতে জড়িত হয়, ক্ৰিকেট। দেওধৰ ট্ৰফি, দেওধৰ ট্ৰফিও ক্ৰিকেটৰ সৈতে জড়িত হয়, ক্ৰিকেট। আৰু যিটো সন্তোষ ট্ৰফি হয়, এই সন্তোষ ট্ৰফিটো আমাক শুদ্ধ উত্তৰ হ'ব। সন্তোষ ট্ৰফিটো ফুটবলৰ সৈতে জড়িত হয়। আৰু ইৰাণীৰ যিটো ট্ৰফি আছে, এইটোও কি হয়? ক্ৰিকেটৰ সৈতে জড়িত হয়, ক্ৰিকেট, ক্ৰিকেটৰ সৈতে জড়িত। নেক্সট, নিম্নলিখিত কোনটো শংকৰ ধাতুত টিন নাথাকে? হুইচ অফ দ্য ফলোয়িং এলয়েছ ডাজ নট কণ্টেইন টিন? গতিকে আমি জানিব লাগিব, হয়নে নহয়? যিটো ব্ৰাছ হয়, ব্ৰাছত কি কি থাকে, ব্ৰাছত কি কি থাকে? ব্ৰাছত কপাৰ এণ্ড জিংক থাকে, কপাৰ এণ্ড জিংক, কপাৰ প্লাছ কি থাকে, জিংক থাকে। গতিকে ইয়াতেতো টিন নাই আমাৰ, হয়নে? তো অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ। তো বেল মেটেলত কি কি থাকে? বেল মেটেল, বেল মেটেল কপাৰ আৰু টিন থাকে, কপাৰ এণ্ড টিন, কপাৰ প্লাছ কি থাকে, টিন থাকে। আৰু যিটো গান মেটেল হয়, গান মেটেলত কপাৰ আৰু টিন থাকে, কপাৰ আৰু টিন থাকেই, লগতে কি থাকিব, লগতে জিংক আৰু লেড থাকিব, জিংক আৰু লেড। অকণমান কম পৰিমাণে থাকে কিন্তু এইখিনি, এইখিনি বহু কম পৰিমাণে থাকে। ব্ৰঞ্জত কি কি থাকিব? কপাৰ এণ্ড টিন থাকিব, কপাৰ এণ্ড টিন, কপাৰ প্লাছ কি থাকিব, টিন থাকিব। গতিকে টিন নাথাকাটো সুধিছে, কি আছে তেতিয়াহ'লে কোনটো হ'ব? অপশ্যন এ, ব্ৰাছ হ'ব। নেক্সট, নিম্নলিখিত কোনটো সঠিকভাৱে মিলা নাই? হুইচ অফ দ্য ফলোয়িং ইজ নট কাৰেক্টলি মেটছড। তেহৰী ডাম, এতিয়া তেহৰী ডাম ক'ত আছে? তেহৰী ডাম ভাগীৰথী নদীত আছে, হয়নে? ভাগীৰথী নদী উত্তৰাখণ্ডত আছে, উত্তৰাখণ্ড, ভাগীৰথী উত্তৰাখণ্ড। কেতিয়াবা ষ্টেটটো সুধি দিব পাৰে, উত্তৰাখণ্ড ষ্টেটৰ ভাগীৰথী নদীত আছে তেহৰী ডাম। আৰু তেহৰী ডামটো কি হয়?
হায়েষ্ট ডেম ইন ইণ্ডিয়া, তেহেৰী ডামটো কি হয়? হায়েষ্ট ডেম ইন ইণ্ডিয়া। আটাইতকৈ ওখ যিটো বান্ধ হয় সেইটো হৈছে তেহেৰী ডেম। ইন্দিৰা সাগৰ ডেম, ইন্দিৰা সাগৰ ডেম ক'ত আছে? ইন্দিৰা সাগৰ ডেম মধ্যপ্ৰদেশত আছে, নৰ্মদা নদী মধ্যপ্ৰদেশ, মধ্যপ্ৰদেশ। আৰু নাথপা ঝাকৰি ডেম, এইটো ক'ত আছে? নাথপা ঝাকৰি ডেম এইটো ক'ত আছে? এইটো ঝেলাম ৰিভাৰত নহয়, এইটো সুটলেজ ৰিভাৰতহে আছে। এইটো ঝেলাম ৰিভাৰত নহয়, ক'ত আছে? সুটলেজ ৰিভাৰ, সুটলেজ ৰিভাৰত আছে, হিমাচল প্ৰদেশ। কেতিয়াবা ষ্টেটটো সুধি দিব পাৰে যে এই ইন্দিৰা সাগৰ ডেম কোনখন ৰাজ্যত আছে, তেহেৰী ডেম কোনখন ৰাজ্যত আছে, এনেকুৱা সুধি দিব পাৰে। বিশেষকৈ নদীটো সোধে ইয়াতে, বিশেষকৈ নদীটো সোধে। নাগাৰ্জুনা সাগৰ ক'ত আছে? নাগাৰ্জুনা সাগৰ ডেম, এই ডেমটো ইয়াতে ইয়াতে আহিব লাগে। কৃষ্ণা ৰিভাৰত আছে, কৃষ্ণা ৰিভাৰত আছে। গতিকে অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, অপশ্যন চিটো হ'ব ইয়াৰে শুদ্ধ উত্তৰ। যিটো নাথপা ঝাকৰি ডেম হয়, বান্ধ হয়, সেইটো ক'ত আছে? সুটলেজ ৰিভাৰতহে আছে। নেক্সট, দ্য ফুল ফৰ্ম অফ বায়'ছ। তো কম্পিউটাৰৰ যিমানবিলাক মানে কুৱেশ্যন আহে কম্পিউটাৰ ৰিলেটেড, তো এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক আহে, তো বায়'ছ মানে কি হয়? বায়'ছ মানে হৈছে কম্পিউটাৰৰ বেচিক ইনপুট আউটপুট ছিষ্টেম হয়। চ' অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, গতিকে মনত ৰাখিব। তো এইখিনিতে আৰু এটা মই কুৱেশ্যন আগবঢ়াওঁ আপোনালোকক। হাণ্ড্ৰেড নিবেলত কিমান বিড হয়? হাণ্ড্ৰেড নিবেল, এইটো কম্পিউটাৰৰ লগত জড়িত কুৱেশ্যন হয়। হাণ্ড্ৰেড নিবিলত কিমান বিড হয় সেইটো আপোনালোকে কমেণ্ট বক্সত জনাব, বা এইটো আপোনালোকে হোমৱৰ্ক হিচাপে কৰিব যে হাণ্ড্ৰেড নিবল ইজ ইকুৱেল টু ডেচ বিড, কিমান বিড হয় সেইটো আপোনালোকে কমেণ্ট বক্সত জনাব। নেক্সট, নিম্নলিখিত কোনটো সঠিকভাৱে মিলা নাই? হুইচ অফ দ্য ফলোয়িং ইজ নট মেটছ কাৰেক্টলি? কালাহাৰী ডিজাৰ্ট, যিটো কালাহাৰী মৰুভূমি আছে, সেই কালাহাৰী মৰুভূমি ইণ্ডিয়াত আছে নেকি? কালাহাৰী মৰুভূমি ইণ্ডিয়াত নাই, ই ক'ত আছে? ই চাউথ আফ্ৰিকাত আছে, ইণ্ডিয়াত নাই। এইটো সঠিকভাৱে মিলা নাই, এইটো কি হ'ব লাগে? এইটো চাউথ আফ্ৰিকা হ'ব লাগে, চাউথ আফ্ৰিকা। তো ইণ্ডিয়াত কি আছে? ইণ্ডিয়াত আছে থৰ মৰুভূমি, ইণ্ডিয়াত কি আছে? থৰ মৰুভূমি আছে, থৰ ডিজাৰ্ট আছে। চাহাৰা ডিজাৰ্ট আফ্ৰিকান কণ্টিনেণ্ট, এইটো কাৰেক্টলি মেটছ হৈ আছে। পেটাগনিয়ান ডিজাৰ্ট, এইটো আৰ্জেণ্টিনাত আছে, এইটো ঠিকে থাকে আছে। গ্ৰেট ভিক্টৰিয়া ডিজাৰ্ট, এইটো অষ্ট্ৰেলিয়াত আছে, এইটো ঠিকে থাকে আছে। আমাৰ সঠিকভাৱে মিলা নাই অপশ্যন এটো, কালাহাৰী ডিজাৰ্ট ই ইণ্ডিয়াত নহয়, ই চাউথ আফ্ৰিকাত আছে। এতিয়া আহিছোঁ অন্তিমটো কুৱেশ্যনলৈ। অল ইণ্ডিয়া কংগ্ৰেছ কমিটিৰ দেশ অধিৱেশনত ভাৰত ত্যাগ আন্দোলন আৰম্ভ কৰা হয়। কুইট ইণ্ডিয়া মুভমেণ্ট ৱাজ লঞ্চ এট দি দেশ ছেচন অফ দ্য অল ইণ্ডিয়া কংগ্ৰেছ কমিটি। এই কুৱেশ্যনৰ লগত জড়িত, মানে ইয়াৰ লগত জড়িত, কুইট ইণ্ডিয়া মুভমেণ্টৰ লগত জড়িত কুৱেশ্যন অলৰেডি ডি এইচ এছত আহিছে। সেইটোত বেছিকটো সুধিছিলে, মানে কিমান চনত হৈছিলে, কিমান চনত আৰম্ভ হৈছিলে সেইটো সুধিছিলে। তো ইয়াতে কোনটো অধিৱেশনত হৈছে ঠাইটো সুধিছে, কোন ঠাইত হোৱা অধিৱেশনত হৈছিলে ভাৰত ত্যাগ আন্দোলন সেইটো সুধিছে। তো যিমানকেইটা অপশ্যন আছে ইয়াৰ ভিতৰত বিটো কাৰেক্ট হ'ব বম্বে, 1942 হৈছিলে, হয়নে? 1942 যদি তাৰিখটো কওঁ তেনেহ'লে 8 আগষ্ট 1942 8 আগষ্টত হৈছিলে। আৰু সেইখিনি সময়ত কি চলি আছিলে? ৱৰ্ল্ড ৱাৰ টু চলি আছিলে, এইটো আমি মনত ৰাখিব লাগিব। আৰু তেতিয়া মহাত্মা গান্ধীয়ে এটা শ্লোগান দিছিলে, সেই শ্লোগানটো হৈছে ডু অৰ ডাই, ডু অৰ ডাই। গতিকে এই শ্লোগানটো আমাক সোধে কেতিয়াবা যে ডু অৰ ডাই কোনে, এই শ্লোগানটো কোনে দিছিলে? ডু অৰ ডাই শ্লোগানটো দিছিলে মহাত্মা গান্ধীয়ে। আৰু মহাত্মা গান্ধীয়ে কি আছিলে? এই যিটো ভাৰত ত্যাগ আন্দোলন হয় ইয়াৰে লিডাৰ আছিলে। তো আজি ছেশ্যনটো আমি ইমানতে সমাপ্ত কৰিম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব, আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।